দেখা পালো তোমার ছবি এই দেহার মূল্য নাই পুরা গেলে হবে এই ভিডিও দিছিল জি তোমাক কি কৈছি তোমাক যে লৈছিল কি কৈছি তোমাক সব দিছি আর কি দিছি শিখো দিছি গল্লা দিছি জুবিন দাক ভাল পাও না কি বলে কলা হয় দেখি গাইস একদম মানে কুকুর খেলা দেয় না তামসা করে দিছি গাইস মস্ত মরমর তো কুলি বলা কইতা আমি খাগাত পাই যাম আজি ছাগালের মানে ভকত আছে তো গাইছে তুই জিমাক আপনারা কমেন্ট করবছুন আপনারা এই ছাগাল আছে না আমি মানে গুৱাহাটীৰ পৰা লৈছোঁ এই একদম সৰুতে আনিছিলোঁ সৰুতে মোটামুটি ৬,০০০ টাকাৰ আনিছিলোঁ এতিয়া আমাৰ তাত আগতে গুৱাহাটী থকাৰ দিন শুকাই গৈছিল এতিয়া আমাৰ তাত অলপ শকত বেছিয়ে লাগে না আয়া যাবা খা পিছত ছাগলটা হেৰি হ'ব শুকাই যাব ৰ'দত আগতে আনিম মকমকা খাব পাৰিবি এই কেমেৰা কিবা এটা কৈ দি ছাবস্ক্ৰাইব কৰা কথাটো দি ক চাবি ক'ব চাবি যে খাই নাই তো গাইছ খাত পাইছো আমি খাই নাই দিব চাইকেল লৈ চাইকেল আহিছো চাইকেল নালি আহা নাছিল তাৰ হেলিকপ্টাৰখন আনিলো থাৰ খান ও ভাংব চাইকেল খান অলপ ভালকে নাথাকিয়া চেনে বললা নেকি চেন বসছি নেকি চাইকেল থলো ধান কাটা বুলি নেকি না বাবে দিয়া কাটা হয় ধান কাটা বুলি চাবি মানুহ চাবি ধান কাটা বুলি কচু দিলে কাটলি দি তই কচু নাকাটবি কচু খাবার নহয় ধান কাটা বুলি চাবি আঙুলি চাঙলি বাকলি যাব ঘণ্টা আঙুলি নহয় ধান কাটা আজি নাই গম পাইছে না ধান কাটা বুলি গেলা ধান কাটা বুলি বান্দৰ কোবাই দিয়ে নেকি সেইকাৰণে ভয় লাগে বাকী গাইছে আপোনালোকে গমেই পাইছে আমি ঘাঁ কাটি পাইছো মানে কি ছাগল এতিয়া ভকত আছে আমাৰ সেইকাৰণে অলপ ঘাঁ কাটিলো আৰু ঘাঁও নহৈছে পথাৰত সেইকাৰণে অলপ এই আলি ৰুকা ঘাঁ কাটি ৰুব ঘাঁ কেনে আছে না অলপ চলপ নাই আগতে খা নাই সৰু সৰু খা দীঘল নাই গেলা খাই ছাগল খাব দে এটা কথা ধান কিন্তু ভাল হৈছে খাওঁ জেগা ধানে কাটি না নেকি ধানে কাটি না নেকি না কুবাব বাদ লাগা পাইছে ধান ঘাঁ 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 কাটি লাগা আছে কুবাই নেকি নৰা ধানে কাটি ৰ হাঁহে কাটি ৰ এটা কথা আৰু গাইছে এটা কথা কওঁ আপোনালোকক মানে কি আমাৰ ধানৰ মানে 3টা বৰণ থাকে চাওকচোন এতিয়া পকাৰ এটা খনালি কালৰ বৰণ এটা আৰু যেতিয়া আমি কইঠা পাৰোঁ তেতিয়া এটা বৰণ এটা আহে ৰং এটা ধৰে তাৰপিছত আপোনাৰ নাৰাৰ ৰং এটা হয় না 3টা বৰণ ধৰে না ধানৰ আগে কইঠা ৰুলো চহ দিলো কইঠা ৰুলো তাৰপিছত এটা ডাঙৰ হ'ল এতিয়া আৰু ধান হৈছে ধান পক্ষী কাটিব পৰা হৈছে মানে 3টা বৰণ হয় আৰু 3টা বৰণ হয় এটা কথা হ'ল এইগিলাত ধান লগা নাই কাটিম নেকি নাংগা কাটবা সেইটো নকৰিবি সেইটো বেয়া নকৰিবি সেইটো নকৰিবি ঘৰ খেতি যাব নহ'লে আৰু বেছ ঘৰ খেতি যোৱা কথা বুলি নহয় কোনোবা মানুহ এটাই কষ্ট কৰি কিবা এটা কৰছি তাতে আমি কিয় বাধা দিওঁ কাটিব যাব নহ'লে এটা বেয়া কথা কোনোবাই ধান ৰুই যাব কোনোবা কইঠা পাৰি যাব তাতে যদি আমি গৰু ছাগল বা কাটি চাটি দিব বেয়া কথা চবৰে এটা কষ্ট আছে কষ্টৰ ফলটো পাব লাগিব ধান কটাটো লক্ষী আৰু সেনেকুৱা কৰিব পাৰি নেকি এইফালে অলপ ঘাঁহ আহিছিল কাটিব পৰা গেলা হয় গৰুৰ কাৰণে মানুহ ইমান কষ্ট নকৰে ছাগলৰ কাৰণে যিমান কষ্ট ছাগল কেইটাই বেয়া পৰি নহয় বৰদিনা কচু দিছে ছাগল কেইটাই তাৰমানে এই ছাগল অলপ মানে গৰুৰ দৰে না মানে কি গাইছ পথাৰত ৰাগদা পুৰা হিমলে থাকে নাখে ঘাঁহ কাটি দি পেলাই ঘৰত নিকিনে গাছত ঠানিয়ে বাৰিষা কালত গাছত ঠানি কাটি কাটি গাছ নোহোৱা কৰি দিছো সফলা হৈ গ'ল গাছ নোহোৱা কৰি দিছো এইবাৰ আৰু ঘাঁহ কাটি পাইছো ইমান কষ্ট মানুহ গৰুটো ইমান কষ্ট উপায় নাই তাৰমানে কি কিনিম গাইছ মানে গাইছ কি জানেনে কিবা বস্তু ফল দেখবা না পুহি ভাল লাগে নিচিনা পুহি মজা লাগে এতিয়া মই যে আপোনালোকে জানে মই ছাগল গৰু মানে জীৱ জন্তুক চবকে ভাল পাওঁ কুকুৰ মেকুৰী শিয়াল হেপা বান্দৰ চবকে ভাল পাওঁ সেইকাৰণে পুহিছোঁ আৰু পশু ফল হওক বা নহওক না কি ভাই
ফল লাগব না পুৱাটো ভাল লক্ষী বস্তু এলা লক্ষী বুঝা লাগে তো হেই আর ভিডিওটো আজি যদি ভিডিওটো ভাল লাগে লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব এই দেহর মূল্য নাই পুরা গেলে হইবে ছাই জুবিনদার কথা ভাবলি মানে কি কম মানে অটোমেটিকলি চুকু পানী ওলাই যায় গাইছ আৰু খালা বাফালা আছিল তাই দে এফালে ঘা কাটি আছে এই পিছত দেখা নাপাই সূৰ্যটো ইফালে বেয়া মাৰি আছে না সূৰ্যৰ তাই নহ'ল বলক এই দেহৰ মূল্য নাই পুৰা গেলে হইবে ছাই আৰু গাইছ গাঁৱৰ নাজাৰাটো চাক না কি মজা নাজাৰা এই গাঁওখনে আপোন দিয়ক আৰু এনেকুৱা ভিউ ক'তো নাপায় গাঁৱৰ দৰে ভিউ যিমানে বিল্ডিং নহওক যিমানে বুৰুজ খালিফা নহওক আৰু কিবা নহওক গাঁৱৰ দৰে হ'ব নোৱাৰে যদি আপোনালোকে গাঁৱক ভাল পায় সঁচাকৈ তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰক চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বাকী ঘাঁচা কাটা হ'ল নেকি ঘাঁচা কাটা হ'ল না এই ইফালে অলপ আছিল গা নাজানো ইয়াত দূৰ হ'ব কিয়া দূৰ হ'ব খাওয়া যায় না শুই যাব ধান কাটছা ধান বেছি নাৰা কাটছা না নাৰা আছে না হেৰি হ'ল এটা কথা মনত পৰিলে এই দেহাৰ মূল্য নাই পুৰা গেলে হবে চাই তে হয় না তে মানুহ যিহেতু দেহাৰ মূল্য নাই মানুহ গৌৰৱ অহংকাৰ কেনে কৰেনো টকা পইচা লৈ জীৱন গেলে ভাল গাঁৱৰ জীৱনত অহংকাৰ নাই এই তথাপিতো গাঁৱৰ মানুহ কিছুমান গৌৰৱ অহংকাৰ কৰে মানে দেহাটো যিহেতু মূল্যই নাই সদায় মিলি জুলি থাকিব লাগে না সেইটো হয় ভিডিঅ'টো লাইক কৰি দিব গাইছে ফালে চাওক বেছি হোৱা নাই তথাপিতো তিনিদিনমান যাব না তই বুজাবি না পৰে ব্ৰো খোজ কাঢ়ি যাম এইবোৰ বুজা ন নহয় আৰাম পাবি দে নহয় হেৰি পঞ্চৰ নিচিনা বন্ধুৰ শুই যাব গা শুই যাব কোথায় পঞ্চৰ গাড়ী আগৰ চিনা গেলে চাইছিলো ঘুমে থাকিলে যি শুই যাওঁ খাত দি যায় আমি সৰুতে থাকোঁতে হেৰিতে কি বিচনাত খেল পেৰাত আমি খাই পৰা নাছিলো খেৰ পাইছিলো খেৰৰ বিচনাত ঠাণ্ডাৰ দিনত বিচনাত আগত যুগৰ গিলে মজাই বেলেগ বলক বলক এখন ভালকে ভৰাই লওক কাচি খান আছে নে নাই বলক সৰি গেল গাইছ খাম মাটিৰ ঘাম কবলৈ পচছে মানে এই চব সৰু আহিছে কি ভাই তই মোক বিচাৰি আহিছা স্কুলৰ পৰা আহিলি কেইবিধত দিছিলে যি ক'ত যাবা ক'ত গৈছিলা ক'ত গৈছিলা মেডিকেলত জুবিনদাৰ কাৰণে মনত পৰা নাই তোমাৰ জুবিনদাৰ তোমাক কি কৈছে নো তোমাক যে লৈছিল কি কৈছে তোমাক চব দিছে আৰু কি দিছে চিপৰ দিছে গল্লা দিছে জুবিনদাক ভাল পোৱা না কি বুলি ক'লা হয় একদম ভাল পাইছে একদম দেহা পৰি গৈছে এখনো কৰাতে থৈ দিয়ে নকলে কিনিছো বেটি এটা লাগে এটা নাকটো ফফলে আট গলি ঘৰতে নকলে কিনিছো নকলে কিনিছো তুমি খাবা খা কাক নাখাবা দে আজি এই দেখাইছি খাবা না তুমি জুবিনদাৰ মায়াবিনী গানটো মাতি আছো জুবিনদাৰ মায়াবিনী গানটো দা মায়াবিনী ৰাতিৰ ভালে ৰাস্তা দি নকলা ৰাস্তাত বোলে হাকালে লাগিল বেয়া যাজি ৰে থকনি মোক লাগে আগগিলাচ পানী আনা যা বেয়া লাগছি মোৰ জুবিনদাক যি তুমি লগ পাইছিলা তোমাক জুবিনদাই কি দিছিল আৰু তোমাক ভালকে পঢ়িবা দিছি আৰু জুবিনদাই তোমাক ভালকে পঢ়িবা দিছি না চোৱা ফালে ভালকে পঢ়িবা দিছি না ক ভালকে পঢ়িবা দিছি না কি বাদ ডক্টৰ হবা দিছি ডক্টৰ নে পুলিচ জুবিন দাদাই তোমাৰ ছবি থৰা দিলে বুকনিয়া